ৱেলকাম বেক টু মাই ইউটিউব চেনেল ইজ প্ৰেৰা ব্লগ আৰু আপোনালোকে চবালে চবাল ডাঙৰ মোৰ ভিডিঅ'বোৰ চাই আছে আজি মোৰ লগত আছে বিখ্যাত জনপ্ৰিয় গায়ক মানে ছিংগাৰ হয় তো কস্তুৰীৰ পুতেক কস্তুৰীৰ পুতেক ইপিনে এই কস্তুৰীৰ পুতেক এতিয়া এতিয়া নামটো আপোনালোকক জনাই আছোঁ বহুত নামটো হৈছে তেলেংগু কস্তুৰী মানে এনেকৈ গান গাই দিব আপোনালোকে শুনক বহুত আনন্দ উপভোগ কৰক ভিডিঅ'টো বহুত মজাদাৰ হয় নেপালে তো আপোনালোক শুনক কি ধুনীয়া এটা গান গাব কোনাৰে খোজোৱা পজা জহি খহি যায় কোনে আজি সাজিবহি পাৰিব দুনাই এধনী কৈ মেলিবি হেৰাই সাতুৰঙী ৰামধেনু দাৱৰত লুকাই কোনেও নুবুজে কাকো নিজকে ধিয়াই সোণেৰে সজোৱা পজা জহি খহি যাই কোনে আজি সাজিবহি পাৰিব দুনাই বুঢ়ীয়াৰ জোহালতে চুক কস্তুৰীৰ গান আপোনালোকে কৰি আছে উপভোগ তেলেংগু কস্তুৰী আপোনালোকে এইবাৰ নেক্সট গান আপোনালোকৰ জুবিনদাৰ গান গাব এইবোৰ কস্তুৰী এইবোৰ এনেকৈ মুখত নলগা মাস্কটো এতিয়া খুলি দিয়া এইবাৰ হিট ছুপাৰ হিট ৰাজনামে কি গাই দিয়া ৰাজনামে সৰুঙ্গা তুজে সংগ সংগ লেকে আপাস আ সুন লে জো দিল নে মেরি খোয় আসা হে কে আসমা তরপ করু তেরে বিনা রজনা মে সরুঙ্গা তুজে সঙ্গ সঙ্গ লেকে আপাস আ সুন লে জো দিল নে মেরি খোয় আসা হে কে আসমা মনতে আজি মোৰ কিহৰে কিহৰণ জাগে এমুঠি সপোনে কতে উৰা মাৰে কোন তুমি মেঘালী মোৰ মন আকাশত বিজুলী মোৰ চোতালত উৰাৰাহি টুকুৰা খেৱালি মোৰ মন আকাশত বিজুলী কোন তুমি মেঘালী মোৰ মন আকাশত বিজ আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম নিজকে চোৱাচোন এবাৰ দুখীয়া যেতিয়া আপোনালোকক কস্তুৰীয়ে কিবা এটা আপোনালোকক কবতো আপোনালোকে শুনক ভালদৰে হেল্লো গাইজ আপোনালোকৰ ভিডিঅ'টো যদি যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিব লাইক কৰিব নাপাহৰিব আপোনালোকক মই এনেকুৱা ৰেপ সং শুনাম নহয় আপোনালোক বুকু কপি যাব মাজে মাজে দি থাকিম আপোনালোকৰ মনটো যাতে ভালে লাগে মই হলো কষ্টৰী মই লুইতৰ পাৰৰ অসমীয়া ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠাবে গোটেই জীৱন বিচাৰিলে অলেখ দিব ৰাতি আশা কৰো গোটেই অসমৰ সমস্যাবোৰ সমাধান হৈ যায় অতি শীঘ্ৰে নে কি কোৱা কস্তুৰীয়ে যে আপোনালোকক ধুনীয়া ধুনীয়া গান গাই শুনালে যদি ভাল পালে প্লিজ লাইক এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ আৰু ভাল পাওঁ।